আগন্তুক লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে ৰাজনৈতিক দলসমূহ সাজু হৈ পৰিছে আচলতে সাধাৰণ ৰাইজ কি ধৰণে সাজু হৈছে বিগত বছৰসমূহত জনপ্ৰতিনিধিয়ে কৰা কাম কাজক লৈ ৰাইজ কিমান সন্তুষ্ট কি আশা কৰিছে গাঁৱৰ ৰাইজে সাধাৰণ ৰাইজে আমি জানিবলৈ চেষ্টা কৰিম যিহেতু আমি উপস্থিত আছোঁ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত চিপাছাৰ বিধানসভা সমষ্টিৰ এটি অঞ্চলত আমি কিছু লোক আছে আমি কথাবলৈ চেষ্টা কৰি যাম যিহেতু খুৰা বজাৰ কৰিলে মই কি কয় পানী লাও ক'ৰবাত ইয়াতে হেৰি আছে তিয়ঁহ আলু এনেকুৱা বজাৰ বজাৰ হয় এই নিৰ্বাচন আহিল হয় আপোনালোকৰ হাজো বৰ্তমান এতিয়া এতিয়া যিহেতু আগতে মঙ্গলদৈ লোকসভা আছিল এই দৰং ওদালগুৰি লোকসভা সমষ্টি যোৱা বছৰ যিটো যিগৰাকী সাংসদ আছিলে দিলীপ শইকীয়া মঙ্গলৈ লোকসভা সমষ্টি আপোনালোকৰ অঞ্চলসমূহত কাম কাজ কি ধৰণে হৈছে আমিতো ধৰি লওক এইটো বেয়া পোৱা নাই আমাৰ গাঁৱৰ ৰাস্তা পাতিবিলাক হৈছে আৰু এটা বাকী আছে এটা ইদিনা হেৰি কৰিছে আধাৰলৈ চাব হ'ব বুলি কৈছে ভাল লাগিছে নহ'লাতে সেনেকুৱা পাই বেয়া পোৱা হ'বলগীয়া কাম কি ধাক্ষ আছে আৰু এতিয়া এটা এটা বিশেষ একদম মোৰ নহ'ল ৰাস্তা এটা আছিল একদম বেয়া আমি কৈছিলোঁ এইবাৰ বিজে ভোটপতিয়া নাই আৰু কিন্তু ইমানটো আধাৰিলৈ চাবলৈ হয় নাজানো কিন্তু কিবা মাটিৰ পৰা ওলাইছে হ'ব বুলি কৈছে আশা দেখিছে আৰু লোক আছে আপোনাৰ ঘৰ ইয়াতে ঘৰ মোৰ ইয়াতে ব্যৱসায় ব্যৱসায় বজাৰৰ বজাৰৰ কি আনিছে এই ঘৰৰ একো নাই বাৰু ইয়াতে বজাৰত আহোঁ বজাৰত আহি কিবা কিবি আনকৈ কিনি লওঁ লৈ বিক্ৰী কৰোঁ আপোনাৰ সমষ্টিটোত আপোনাৰ যিটো অঞ্চল আপোনাৰ যিটো গাঁও বা অঞ্চল যোৱা লোকসভা সমষ্টিৰ সাংসদগৰাকীয়ে কাম কৰিছে কৰিছে ধৰ ৰাস্তা ঘাট পানী কিবা কিবি এনেকুৱা ধৰণৰ ফুৰিবলগীয়া কামটো আছে আৰু আগত লৈ যিগৰাকী সাংসদ হ'ব তেওঁক কি আহ্বান জনাব এতিয়া আমাৰ মানে গাঁও অঞ্চলত ভাল ধৰণৰ কাম কৰিব লাগে সেইটোৱে কি হয় মূলতঃ কি আপোনালোকৰ কি সমস্যা ঘৰুৱা সমস্যা নে ৰাজহুৱা সমস্যা সমস্যা ৰাজহুৱা সমস্যা দলং বা কিবা কিবি এনেকুৱা ধৰণৰ কিছু জেগাত দলং কৰিবলগীয়া দলং কৰিবলগীয়া আছে সেইবিলাক বাঁহৰ দলং হৈ আছে এতিয়া সেইবিলাক যদি আমাৰ পকা হয় বা কাঠৰ হয় তেতিয়া আমাৰ যাতায়তৰ সুবিধা হয় গতিকে আৰু লোক আছে আমি কথা পাতি চেষ্টা কৰি যাম যিহেতু আমি উপস্থিত থকা এইখন অঞ্চলৰ এইটো অঞ্চলৰ যথেষ্ট লোক আছে ব্যৱসায়ীসকল আছে কথা চেষ্টা কৰিম বজাৰ হয় বজাৰ ঠিকে চলি আছে গেলামাল দামাল হয় দোকান গেলামালৰ দোকান বজাৰ কৰিব আহিলে কোনোবা ইলেকশ্যনৰ কথা কয় নহয় যে নিৰ্বাচন আহিল বা কয় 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 ভাল বেয়া এতিয়া বিজেপিকে ৰাইজে কৈছেনে যে অমুক কাম নহ'ল আমাৰ আজিলৈকে ইমান দিনে সাংসদ হ'ল বা বিধায়ক হ'ল সেনেকুৱা কামটো ঠিকে হৈ আছে বিজেপিৰ তেওঁৰ লগৰে প্ৰশংসা কৰি আছে এতিয়ালৈকে আৰু লোক আছে আমি কথা পাতি চেষ্টা কৰিম যিহেতু আমি উপস্থিত থকা এই অঞ্চলটোৰ বিভিন্ন ৰাজ্যৰ লগত ইয়াতে ঘৰ খুৰা এইবিলাক খোৱা লু দালি আলু দালিৰ লগতে নিৰ্বাচনৰ কথা পতা হয় নে নহয় কোৱা যায় আমি ভাল কথা কওঁ আমাৰ চৰকাৰে আমি ভাল নহয় পাইছোঁ কাৰণে বেয়া পোৱা নাই ঘৰত আলোচনা হয় নহয় পৰিবাৰৰ লগত আলোচনা হয় নহয় হয় আমি কিন্তু চৰকাৰী সুবিধা পোৱা নাই আকৌ অঁ সেইটো সেইটো মিছা ক'লে কি হ'ব অনুৰোধ পাওঁ নাই খেতিয়কৰ পোৱা নাই এইগিলা পাওঁ নাই কিন্তু বিচাৰিছোঁ কাগজলৈ পত যাই থাকে ক'ৰবাত বিচাৰি নাপাওঁ এতিয়া শেষত যায় আমিলৈকে আহা আৰু আৰু কি কৰিবি আকৌ আহিলেই তেনেবাচোন গতিকে আমি খাইছোঁ বজাৰৰ লগতে এই নিৰ্বাচনৰ যি অংক এতিয়া ৰাজনৈতিক দলে দেখুৱাইছে এইবিলাক ঘৰত অংক হয় নে নহয় যে মই কাক ভোট দিম তেওঁ এই আলোচনা বিলাক হয় নে নহয় নিৰ্বাচন তেনেকুৱাকৈ কেতিয়াবা হয় হ'লেও মানে বিশেষ এনেকুৱা ইলেকশ্যন বা নিৰ্বাচনী কেন্দ্ৰিক সেনেকুৱা আলোচনা নহয় আৰু চৰকাৰে যিটো কৰি আছে উন্নয়নৰ ক্ষেত্ৰততো ভালেই কৰি আছে কিন্তু হ'লেও অলপ বস্তু বা আনি দাম বেছি হোৱাতো সেইটো অকণমান ৰাইজক বা আমাক অলপ অসুবিধাত পেলাইছে সেইখিনিয়ে আৰু বিচাৰিছে কি মানে মূল্য বৃদ্ধি কৰোঁ মূল্য বৃদ্ধিটো কমাব লাগে মেইন কথাটো এইটোৱে আৰু উন্নয়ন যিমান হৈছে তাতকৈ আৰু কিছু কিছু কাম আছে সেইবিলাক কামো কৰিব লাগে তেনেকুৱাকৈ যেতিয়া ৰাস্তা ঘাট কিছুমান ভাল হৈছে কিন্তু আকৌ কিছুমান ৰাস্তা ঘাটেই বেয়া হৈ আছে বা কিছুমান জেগাত পানীৰ অসুবিধাটো আছে আকৌ কিছুমান জেগাত পানীৰ সুবিধাটো ভালকৈয়ে দিছে গতিকে সেইবিলাক গোটেইখিনি তাৰমানে একেবাৰে সমূহীয়াকৈ নোহোৱা কৰি দিলে বেছি ভাল তেনেকুৱা হ'ব লাগে ৰাইজ উপকৃত হ'ব আৰু বস্তু বাহিনীৰ দামটো অকণমান কমালে লয় নিশ্চয়কৈ আচলতে কৈছোঁ যে আঙুন্তুক লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে কৈছোঁ যে ৰাজনৈতিক দল সাজু সমান্তৰাল কিন্তু কিন্তু সাধাৰণ ৰাইজো সাজু হৈ পৰিছে ইতিমধ্যে কৈছে যে নিজৰ ঘৰত বজাৰত আড্ডাত এতিয়া আলোচনা হৈছে যে নিৰ্বাচন সমাগত আৰু নিৰ্বাচনক লৈ কি ধৰণে ৰাইজ আগবাঢ়িব সেই বিষয়েও এতিয়া দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত চৰ্চা চলিছে অৰ্থাৎ আগন্তুক নিৰ্বাচনক লৈ এতিয়া তৎপৰ সাধাৰণ ৰাইজো